কি এইটো হা জাষ্টিছ ফৰ জুবিন দা জয় জুবিন দা মজাক কৰি পেলালে আপোনালোকে এই জাষ্টিছ ফৰ জুবিন দা যে জয় জুবিন দা বুলি ক'লে এই জুবিন দা শব্দটোক আপোনালোকে একদম অৰ্থহীন কৰি পেলালে আৰু আচৰিত পাইছো আপোনালোকৰ পৰিয়ালৰ মানুহে দেখি থকা নাই নে আপোনালোকে যে এইবোৰ কাম কৰি আছে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত এজনো সৎ অসমীয়া নাই নে এজনো সৎ অসমবাসী নাই নে এজনো ভাল জুবিন দাক ভাল পোৱা মানুহ নাই নে যোনে নেকি বাধা দিয়ক আপোনালোকক যে নকৰিবি ভাই এইখন জুবিনৰ চিনেমা এইখন অসমীয়া চিনেমা এইখন অসমবাসীৰ চিনেমা কিন্তু বহুত খুব মই কৈছোঁ 19 তাৰিখে যে সময়বোৰ ৰৈ গৈছিলে তাৰপিছৰ পৰা কোনো শুব পৰা নাই আমাৰ মানুহখিনিয়ে আপোনালোকেও শুব পৰা নাই অসমবাসীৰ লগতে আমিও দুখিত আপোনালোকক সেই ঘৰৰ মানুহখিনি আপুনি বুলি কিয় কৈ আছে তই তোক সেই ঘৰৰ মানুহখিনিয়ে কিয় বাধা দিয়া নাই মই বুজি পোৱা নাই তোক তোৰ বন্ধুবৰ্গে কিয় মানা কৰা নাই সেইটো মই বুজি পোৱা নাই খালি এতিয়া কিন্তু ফল ভুগিবলৈ ৰেডি হৈ থাকক সেই ফল কেনেকৈ ভুগিব এতিয়া মই নকওঁ বা মই নাজানো কিন্তু আপোনালোকে যিসকলে পাইৰেচি কৰিলে যিসকলে চিনেমাখন বৰবাদ কৰি দিলে তাৰ ফল ভুগিবলৈ কিন্তু ৰেডি হৈ থাকক চিনেমাখন কৰিলোঁ হঠাৎ 19 ছেপ্টেম্বৰত স্তব্ধ হৈ গ'লোঁ ৰৈ গ'লোঁ এটা এনেকুৱা এটা খবৰ আমাৰ মাজলৈ আহিল যিটো খবৰ আমি বিশ্বাস কৰিব পৰা নাই এতিয়া সহজভাৱে ল'ব পৰা নাই 21 ছেপ্টেম্বৰৰ পৰা আহি জুবিন গাৰ্গে ছবিখনৰ কাম কৰাৰ কথা আছিলে কিন্তু তেওঁৰ নিথৰ দেহে আহি পালে আমাৰ ওচৰলৈ সেয়াও সহ্য কৰিলোঁ গুৰু দায়িত্ব পৰিলে 31 তাৰিখে ছবিখন ৰিলিজ কৰিব লাগে 19 বছৰৰ পৰিকল্পনা কৰি দেখুৱা যিটো পৰিকল্পনা কৰি আছিলোঁ 31 অক্টোবৰত ছবিখন ৰিলিজ কৰিব লাগে সেইটো জুবিন গাৰ্গৰে সপোন আছিলে লক্ষ্য আছিলে 31 অক্টোবৰ 31 অক্টোবৰ তাৰিখে দিন ৰাত টোপনি ক্ষতি কৰি পৰাণ বৰকটকী ৰাহুল গৌতম শৰ্মা আমাৰ প্ৰযোজক সামন্ত গৌতম মই দেৱজিৎ চাংমাই আমাৰ অমৃত সকলোৱে মিলিজুলি সুমন দুৱাৰা সকলোৱে আশ্চৰ্য চিন্তু ফুকন সকলোৱে মিলিজুলি অশেষ কষ্ট কৰি 31 তাৰিখে ৰাইজৰ মাজত ছবিখন ওলাই দিলোঁ 19 বছৰে গৰ্ভধাৰণ কৰি থকা এটা শিশু ৰৈ ৰৈ বিনালে আজি 9 দিন হৈছে 9 দিন আজি মাত্ৰ 9 দিন হৈছে এই 9 দিনীয়া শিশুটোক বাচ্চাটোক কিছুমান অভদ্ৰ অসভ্য মানুহে কাটি কুটি বজাৰত বিকি দিছে নিজৰ বাচ্চা এটাক কাটি কুটি বজাৰত যদি বিকি দিয়া হয় কি হ'ব পাৰে অৱস্থাটো এয়া কিবা ছাগলী আৰু গাহৰি মুৰ্গীৰ মাংস নেকি চিনেমাখন কাটি কুটি যে বেছি আছে আপোনালোকে লাজ নাই আপোনালোকৰ যিসকলে